ফপসো হৈ পৰিল বৰহাপাৰাৰ মেগা আইপিএল। পাতিল হল বৰহাপাৰাৰ দেওবৰিয়া হাই ভল্টেজ ম্যাচ। ইজনীৰ পৰা নামনি লৈ দিল্লী কলকাতাৰ পৰা গুৱাহাটীলৈ দলে দলে আহিছিল ক্রিকেট অনুৰাগী। কিন্তু আহাত চৌ চৌৱাই পৰিল বৰষুণৰ চেঁচা পানী। বৰষুণৰ মাজতে জুৰুলি জুপুৰি হৈ চাৰি ঘণ্টা ধৰি খাপ দি মাজনিশা হতাশ হৈ উভতিল ক্রিকেট অনুৰাগী। নামৰ বাবেই বাৰে বাৰে অভিশাপগ্ৰস্ত নেকি বৰহাপাৰা ক্রিকেট ষ্টেডিয়াম? বাৰে বাৰে বৰহাপাৰাৰ বৰ্ষাবিঘ্নিত মেটচক লৈ সংশয়াচন্ন জনতাৰ মন। দেওবাৰে বৰহাপাৰাত ৰাজস্থান ৰয়েলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মুখামুখি, কাৰণ দুয়োটা দলেই লীগ ৰাউণ্ডৰ শীৰ্ষৰ দল। আকৰ্ষণৰ অন্যতম কাৰণ ৰাজস্থান ৰয়েলছৰ মুকুতামণিত পৰিণত হোৱা ৰিয়ান পৰাগো, যি আই পি এলৰ চলিত ছিজনৰ আনকেপ্ট খেলুৱৈৰ মাজত তুলি ধৰিছে শ্ৰেষ্ঠতাৰ প্ৰদৰ্শন। ঘৰুৱা মাটিত ৰিয়ানে শতক অৰ্জন কৰিব, অৰেঞ্জ কেপ অৰ্জনৰ দিশে এখোজ আগুৱাই যাব, এনে বহু আশালৈ গেলাৰী উপচাই দিছিল হাজাৰ হাজাৰ ক্ৰিকেট অনুৰাগীয়ে। দিনৰ ভাগত কোনেও কল্পনাই কৰিব পৰা নাছিল কি হ'বলৈ গৈ আছে বৰহাপাৰা। কিন্তু টচ আৰম্ভ কৰাৰ প্ৰাক মুহূৰ্তত সাৰ পালে বৰুণ দেৱতা। বৰষুণ ৰোৱা যেন দেখি দুবাৰকৈ খেল আৰম্ভ কৰাৰ কুচকাবাচয়ে। নিশা 10:22 বৰষুণ থমকা দেখি 7 অভাৰলৈও সংকুচিত কৰা হ'ল খেল। ফিল্ডত নামি টচ কৰাৰ পিছত কলকাতা নাইট ৰাইডাৰ্ছৰ অধিনায়ক শ্ৰেয়াছ আয়াৰে টচত জিকি বলিঙৰ সিদ্ধান্ত লয়। কিন্তু নাচুৰ বান্দা হৈ পৰা বৰুণ দেৱতাই বৰহাপাৰা গ্ৰাউণ্ডত এটাও বল পৰিবলৈ নিদিলে। শেষত বৰষুণৰ বাবে নিশা 11:00 পৰিত্যক্ত ঘোষণা কৰা হ'ল বৰহাপাৰাৰ খেল। দুয়োটা দলে ভগাই ল'লে 1-1 পইণ্ট। গুৱাহাটীত খেল চাবলৈ নাপায় মনৰ দুখত ভাগি পৰে দৰ্শক। বহুত দৌৰি গৈ এবাৰ ওলাই গৈছো, তাৰপিছত আৰু দৌৰি আছো চাবৰ কাৰণে, তথাপিও নহ'লমাৰা মানকাজৰ ডিষ্ট্ৰিক্টৰ পৰা আহিছো, আমালোকে খেল চাবলৈ আহিছিলো, মানে বৰষুণ হোৱাৰ কাৰণে খেলটো নহ'লে আমালোকৰ বহুত বিয়া লাগিল। খেল চাবলৈ ইচ্ছা আছিলে বহুত, কিন্তু চাব নোৱাৰিলো। বৰহাপাৰা ষ্টেডিয়ামত এয়া নতুন ঘটনা নহয়। পূৰ্বতেও আন্তঃৰাষ্ট্ৰীয় মেচ আৰু বিশ্বকাপৰ ৱাৰ্ম আপ মেচ বৰষুণৰ বাবে পৰিত্যক্ত হৈছে। হতাশগ্ৰস্ত দৰ্শকে সেই গুৱাহাটীৰ বৰহাপাৰা ষ্টেডিয়ামৰ নাম সলনি কৰাৰো দাবী উত্থাপন কৰে। পৰা নামটো হয়তো সলাব লাগিব, কাৰণ সদায় ইয়াত বৰষুণৰ পৰা কোনো ধৰণৰ আমি বিশেষ মেচ আমি চাবলৈ পোৱা নাই। নামটোৱে বচাৰ পৰা বৰষুণ আহি থাকে, ৰাখাটো পাইছো ইমান পইচা বুলি খৰচ কৰি থাকিছো, আকৌ এবাৰ কিবা এটা যাগ যজ্ঞ কৰি পেলানি এটা নতুন পুনৰাবৃত্তি যাতে ষ্টেডিয়ামটো নতুন ধৰণে সজায়, তেতিয়াহে যদি ইয়াত আমি ভাল ক্ৰিকেট উপভোগ কৰিবলৈ পাওঁ। বীমা কোম্পানীয়ে শেষ মুহূৰ্তলৈকে খেলখন অনুষ্ঠিত কৰিবলৈ হেঁচা প্ৰয়োগ কৰিছিল, কাৰণ নিয়ম অনুসৰি খেলপথাৰত মাত্ৰ এটা বল পৰিলেও বীমা কোম্পানীয়ে ভৰিব নালাগে ধন। কিন্তু প্ৰতিকূল বতৰৰ বাবে কৰ্তৃপক্ষ আৰু খেলুৱৈসকলে কোনোপধ্যে খেল আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিব নোৱাৰিলে। ফলস্বৰূপে বীমা কোম্পানীয়ে ঘূৰাই দিব লাগিব টিকটৰ ধন। সেইবাবেই বুক মাই শ্ব'ৰ জৰিয়তে টিকট ক্ৰয় কৰাসকলে উভতাই পাব টিকটৰ মূল্য। কিন্তু বহু প্ৰতীক্ষিত, বহু উৎকণ্ঠাপূৰ্ণ খেলখন চাবলৈ বহুতে ব্লেকতো কাটিছিল খেলৰ টিকট। প্ৰাপ্য তথ্যমতে 6,000 টকীয়া টিকটৰ 20,000 টকা পৰ্যন্ত দৰ উঠিছিল কোলা বজাৰত। যিসকলে কোলা বজাৰত টিকট কিনিছিল সেইসকল হতাশ হোৱাৰ বাহিৰে আন উপায় নাই। 1,900 টকীয়া টিকেটটো 5,500-6,000, এতিয়া মনটো মাৰি ৰখি আছো ঘৰলৈ যামগৈ আৰু। তেওঁলোকে টিকেট পাই আমি কেলৈ নাপাওঁ? তেওঁলোকে যে আগতীয়াকৈ টিকেট পাই আমি কেলৈ নাপাওঁ? আমি ঢকুৱাখানাৰ পৰা আহিছো, ৰাতি টোপনি এক চিকুট হোৱা নাই। ইয়াতে কৈ আছে শ্বাহৰুখ খান আহিবৰ কাৰণে বোলে টিকেটৰ দাম বেছি, এইটো 1,900 টকা দামৰ টিকেটটো বোলে 6,000-7,000 টকা লাগে। আৰু লাষ্টত যেতিয়া 5:30-6:30 টচ পাৰ হৈ যায় তেতিয়া সেইখিনি টিকেট 500 টকাতে দি দিয়ে, কয় ভাই 500 টকাতে লৈ যা, আৰু কিন্তু তাৰ আগত 6,000-1,500 টকাৰ টিকেট 6,000টো নিদিয়ে। ইফালে বৰহাপাৰাত বাৰে বাৰে খেল বৰ্ষাবিঘ্নিত হোৱা বাবে অতি সোনকালে আমিনগাঁৱত সাজু হৈ উঠিব আন্তঃৰাষ্ট্ৰীয় খেল পাতিব পৰা বিকল্প ষ্টেডিয়াম। এই তথ্য সদৰি কৰিলে অসম ক্ৰিকেট সন্থাই। বিপুল বৰ্মনৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।